হেল্ল' ফ্ৰেণ্ডছ, আজি মই আকৌ এটা নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। আজি মই এটা কমলা টেঙাৰ ৰেচিপি লৈ আহিছোঁ। ৰেচিপি বুলিবলৈ আজিৰ ভিডিঅ'টোত বৰ বিশেষ একো নাই। ঠাণ্ডাৰ দিনত ৰ'দত বহি কমলা টেঙাৰ জুতি লোৱাৰ মজাই বেলেগ নহয় জানো? আৰু আজি মই যি ধৰণে বনাইছোঁ সেই ধৰণে খালে আৰু সোৱাদ লাগে। আহকচোন তেনেহ'লে ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ। ইয়াৰ বাবে মই আমাৰ অকমানি বাগিচাখনতে হোৱা 10টামান কুমলীয়া লাইপাত ছিঙি লৈছোঁ আৰু এই লাই শাকৰ পাতকেইটা মই ভালদৰে ধুই লৈছোঁ। এইয়া লাই পাতখিনি আৰু লৈছোঁ 2টা কমলা টেঙা, এমুঠি ধনিয়া পাত, কেইটামান কেঁচা জলকীয়া আৰু লৈছোঁ সোৱাদ অনুসৰি নিমখ। প্ৰথমতে মই কমলা টেঙা কেইটাৰ বাকলি গুচাই লৈছোঁ। এতিয়া লাই শাকৰ পাতকেইখিলা মিহি মিহিকৈ কাটি ল'ম। একেদৰেই মই ধনিয়া মুঠিও মিহি মিহিকৈ কুটি লৈছোঁ। এতিয়া কমলা টেঙা কেইটাৰ পৰা ইয়াৰ কুঁহবোৰ এফুটা এফুটাকৈ এৰুৱাই ল'ম আৰু কুঁহবোৰৰ গাত থকা সেই সূতাৰ দৰে অংশবোৰো এৰুৱাই ল'ম। এতিয়া কটাৰীখনৰ সহায়েৰে কমলাৰ কুঁহবোৰ সৰু সৰু টুকুৰা কৰি কাটি ল'ম। কমলাৰ গুটিবোৰ আঁতৰাই পেলাই দিছোঁ। এতিয়া ইয়াত জলকীয়া কেইটা কুটি কুটি দি দিম। জলকীয়াৰ পৰিমাণটো আপোনালোকে কিমান জ্বলা খায় সেইমতে লৈ ল'ব। ইয়াত এতিয়া কুটি লোৱা লাই শাকৰ পাতখিনি দি দিছোঁ আৰু লগতে কুটি লোৱা ধনিয়াখিনিও ইয়াত দি দিছোঁ। এতিয়া দিছোঁ জোখমতে নিমখ, আৰু গোটেইখিনি হাতেৰে ভালদৰে সানি লৈছোঁ। লাই শাকখিনি ভালদৰে মোহাৰি দিব লাগে, তেতিয়া তাৰ পৰা এটা বৰ ধুনীয়া গোন্ধ ওলায়, যিটো বৰ ভাল লাগে। লাই পাতকেইটাৰ লগতে কমলাখিনি আৰু জলকীয়াখিনিও ভালদৰে পিটিকি দিছোঁ। এতিয়া এইখিনি খাবৰ বাবে ৰেডি হৈ গৈছে। আপোনালোকৰ কোনে কোনে বাৰু এনেদৰে খাই ভাল পায় মোক কমেণ্ট কৰি জনাবচোন। যিসকলে এনেদৰে খাইছে তেওঁলোকেতো জানেই ইয়াৰ সোৱাদ কেনেকুৱা, আৰু যিসকলে খোৱা নাই তেওঁলোকে এবাৰ মাত্ৰ এনেকৈ জুতি লৈ চাওক, নিশ্চয় ভাল পাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।